যুবতীয়ে হ্যাক করিলে প্রাগ নিউজৰ পেজ। 24 ঘণ্টাৰ বাবে অচল প্রাগ নিউজৰ ইনষ্টাগ্ৰাম পেজ। হ্যাকাৰৰ লোকেশ্যন ট্রেস প্রাগৰ টেকনিক্যাল টিমৰ। হ্যাকাৰৰ ৰূপত কোন এই যুবতী? 24 ঘণ্টাৰ ভিতৰতেই প্রাগ নিউজৰ টেকনিক্যাল টিমে বিচাৰি উলিয়ালে হ্যাকাৰৰ লোকেশ্যন। বুধবাৰে সন্ধিয়া প্ৰায় 4:10 ঘটনা। প্রাগ নিউজৰ ইনষ্টাগ্ৰাম পেজত সোমাই সকলো ইউজাৰক লগ আউট কৰি পাছৱৰ্ড সলনি কৰি দিছিল এগৰাকী যুৱতীয়ে। লগে লগে প্রাগ নিউজৰ টেকনিক্যাল টিমে কাম আৰম্ভ কৰি নিশাটোৰ ভিতৰতেই চিনাক্ত কৰে হেকিঙত ব্যৱহাৰ কৰা ডিভাইচটো। IMEI নম্বৰ সহ চিনাক্ত হয় ৰেডমি নোট 7 প্ৰ মোবাইলটো। আনকি হেকিঙত ব্যৱহাৰ কৰা ইণ্টাৰনেট প্ৰভাইডাৰ আৰু IP এড্ৰেছো চিনাক্ত হয়। সমান্তৰালভাৱে হেকাৰৰ লোকেশ্যন উলিয়াবলৈও সক্ষম হয় প্রাগ নিউজৰ টেকনিক্যাল টিমে। লগে লগে পল্টন বজাৰ আৰক্ষীৰ এটা দলে সেই লোকেশ্যনত অভিযান চলায় আৰু আটক কৰিবলৈ সক্ষম হয় এইগৰাকী যুৱতীক। যুৱতীগৰাকীৰ নাম মেঘা ঠাকুৰীয়া। ইনষ্টাগ্ৰাম এপৰ বিপৰীতে গুগল ক্ৰমৰ জৰিয়তে যুৱতীগৰাকীয়ে হেক কৰিছিল প্রাগ নিউজৰ ইনষ্টাগ্ৰাম পেজটো। আৰক্ষীয়ে ইতিমধ্যে জব্দ কৰিছে হেকিঙত ব্যৱহাৰ কৰা সেই মোবাইল ফোনটো। অৱশ্যে যুৱতীগৰাকীয়ে এই ঘটনা কিয় সংঘটিত কৰিলে সেয়া এতিয়াও কোৱা নাই আৰক্ষীৰ জেৰাত। ব্যুৰো ৰিপৰ্ট, প্রাগ নিউজ।